তাহাতে আহিছে ইয়াত ছোৱালীজনী হৈছে 17 চনত, তাই দুটা ল'ৰা ছোৱালী, তাই ডাঙৰ 17 চনত ছোৱালীজনী হৈছে। কানাড়া বেংকত এওঁৰ একাউণ্ট আছে, কানাড়া বেংকৰ মেনেজাৰৰ লগত তাই কথা পাতিছে, তাহাঁতি কথা পাতি কিবা লোন এটা লোৱাৰ কথা পাতিছে। শিৱসাগৰ যিটো কানাড়া বেংকৰ একাউণ্ট আছিলে সেই একাউণ্টটো ইয়ালৈ ট্ৰান্সফাৰ কৰাইছিলে নেকি? তেতিয়া মোৰ তাত কি চহী আছে, সেই চহীটো অনন্যা ভূঞা বুলি এজন আছিলে, অনন্যা ভূঞাৰ মেনেজাৰ, সেই তেখেতে তাইক মানে তাই মোবাইলত তুলি লৈছে, তেখেতে দেখুৱাইছে মোৰ চহীটো। তেতিয়ালৈকে মই একো নাজানো কি, মই এতিয়া সুধিলোঁ যে মোৰ চহীটো কেলৈ লৈছে, নহয় আমি আৰু ইয়াতে লোন এটা ল'ব খুজিছোঁ, লোন এটা ল'ম, তোমাৰ চহীটো মানে তুমি পইচাটো তুমিও উলিয়াব পৰাকৈ মানে হেৰি কৰিছোঁ, মইতো আমাৰতো বোলো জইণ্ট একাউণ্ট আছে, মই কিয় উলিয়াব নোৱাৰিম, মই পইচা নুলিয়াওঁ, সদায় এওঁ উলিয়াই, মোৰ হতে এখন কাগজত চহীটো কৰাইছে। বহুদিন লাইফ চাৰ্টিফিকেট দিয়া নাছিলে, নিদিয়াৰ কাৰণে এওঁ পইচা পোৱা নাই।